হেল্লো নমস্কার গাইজ মোৰ মৰমৰ অসমবাসী গাইজ ফাইনালি আজি আমি বগৰী চাপৰি গৈ আছো বলক আহকচোন ভিডিঅটো আৰম্ভ কৰো বগৰী চাপৰি কেনেকুৱা কি মৰাণৰ টাউনৰ ওচৰত মানে বেছি দূৰ নহয় আৰু বলক আপোনালোকক দেখাম মানে বগৰী চাপৰি কেনেকুৱা কি মই গৈ আছো আৰু মোৰ লগত গৈ আছে ৰমেশ ৰমেশ যাব ন আজি মোৰ লগত কেনেকুৱা লাগিব আপোনালোকক কম বলক ভিডিঅটো আগলৈকে আৰম্ভ কৰো আপোনালোকে চাব চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব লেটছ গো ফাইনেলি আমি পাই গ'লোঁ কচুমাৰি তিনিআলি কচুমাৰি তিনিআলিৰ পৰা লেফ্ট চাইডে ঘূৰিব লাগিব আমি তাৰপিছত গৈ গৈ পাম গৈ বগৰী চাপৰি আমি এনেকৈ গৈ আছো বাইকত মই আৰু ৰমেশ পাই গ'লোঁ বগৰী চাপৰি বগৰী চাপৰি ফাইনেলি এইটো টিকেট কাউণ্টাৰ 20 টকা টিকেট লয় আপুনি সোমাব পাৰিব এনেকৈ তাৰপিছত আগলৈ গেইখন গেটেই গেটখন পাৰ হৈ যাব লাগিব আগলৈ বলক আপোনালোকক দেখাওঁ বগৰী চাপৰি বগৰী কেনেকুৱা কি গছ আছে চাপৰি বগৰী গছত কণ কণ মাইনা দুটা উঠি আছে মাইনা বগৰী এটা দিয়ে মোক কেনেকুৱা লাগে চাওঁ এইকেইটা মাইনা আৰু ফাইনেলি নদী আছে ওচৰত বম নদী আৰু মাইনাবিলাকে খেলি আছে মোক এটা বগৰী দিবা না দি আছে মোক বগৰী এটা মই খাই আপোনালোকক জনাই আছোঁ কেনেকুৱা কি থেংক ইউ বগৰীটো খালোঁ বহুত ধুনীয়া মিঠা দেই ইয়াত আৰু গছ আছে আপোনালোকৰ বগৰী গছ যদি আহে আপোনালোকে বগৰী টেষ্টো কৰিব পাৰে ইয়াৰ কেনেকুৱা কি আমাৰ মৰাণৰ টীমবিলাক এইবিলাক আহিছিলে মোতকৈ আগতে হে আমিৰ হাৰিষ্কা হে আমজেদ আগতে আহি মেলি পিকনিক খোৱা হৈ গ'ল সিহঁতৰ বগৰী গছে আছে মানে গোটেই চাৰিওফালে ঘূৰিলে আপুনি বগৰী গছেই পাব ইয়াৰ পানীটো মিঠা আৰু মেজ খা অকণমান ডুবি না নুধু ডুবি না নুধু খালে সেইটো কাৰণে এতিয়া আমিৰো ভৰি হাত ধুব গৈছে তাক ডুবি না নুধু কৈ ধুৱাই ল'লে এতিয়া আমিৰো সোমাব সোমাইছে তাৰ ভৰি ফাপৰে খালে বোলে এয়া এতিয়া জুকি জুকি সোমাইছে লাঠি লৈ মানে পুৰা ভয় জুকি জুকি সোমাইছে এতিয়া দ নাই বুলি কৈছে অকণমান আগলৈ গ'লেহে গম পাব এই ডুবি যাবা ডুবি যাবা নাযাবা তাতকৈ আগলৈ নাযাবা আৰু দেই ধুনা বগৰী চাপৰি